মৰম ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ প্ৰথম শ্ৰেণী আৰু প্ৰথম শ্ৰেণী তোমালোকক মোৰ শ্ৰেণীলৈ আজি তোমালোকক স্বাগতম জনাইছোঁ আটাইকে পৰিস্থিতিটো গমেই পাইছা সকলোৱে তোমালোকে আমাৰ সমগ্ৰ বিশ্বৰ পৰিস্থিতি জটিল হৈ আছে আৰু এই জটিলতাৰ মাজেৰে বৰ্তমান আমি আমাৰ নৃত্য নৈমিত্তিক যিবোৰ কৰ্ম সেই কৰ্মবোৰো আমি আগুৱাই নিব লাগিব আৰু ইয়াৰ ভিতৰত নৃত্য নৈমিত্তিক কৰ্মৰ ভিতৰত আমাৰ পঢ়াটোও আহি যায় তোমালোকৰ আনুষ্ঠানিকভাৱে আমি এতিয়া লগ বহুদিনেই আমি লগালগি হোৱা নাই কিন্তু অনানুষ্ঠানিকভাৱে আমি লগালগি হৈ আছোঁ তোমালোকৰ লগত গতিকে তোমালোকৰ যিহেতু ফৰ্থ চেমিষ্টাৰৰ পৰীক্ষাবোৰ নহ'লেই এতিয়ালৈকে পতা হোৱা নাই পাতেনে নাই সেইটোও অনিশ্চয়তাৰ গঢ়াত পৰি আছে গতিকে আজি তোমালোকক আমি নতুন চেমিষ্টাৰ অৰ্থাৎ তোমালোকৰ এইবাৰ পঞ্চম ষান্মাসিক পাবা আৰু পঞ্চম ষান্মাসিকত তোমালোকৰ নতুন বিষয় আটি লৈ মই আজি তোমালোকৰ ওচৰলৈ আহিছোঁ আৰু তোমালোকৰ এইবাৰ পঞ্চমহান্মাসিকত মই তোমালোকৰ যিখন ইতিমধ্যে মই তোমালোকক দিছোঁ ছিলেবাছখন আৰু সেই ছিলেবাছ অনুসৰি আজি তোমালোকৰ নাটক যিখন নাটক লাগে পেপাৰখন ফাইভ জিৰ' টু এই পেপাৰখন মই পঢ়াম তোমালোকক আৰু ইয়াতে তোমালোকক চাৰিখন নাটক লাগে কিছুৱে মই কমেই পাইছা তোমালোকে প্ৰথম নাটখন হৈছে ৰাম বিজয় নাট গতিকে এই ৰাম বিজয় নাটনো কি বা ৰাম বিজয় নাটত কি আছে সেই সমগ্ৰ কথাখিনি আমি জানিব লাগিব আৰু কেনেধৰণে ৰাম বিজয় নাটখন লিখিছিলে বা ইয়াত শংকৰদেৱে যিহেতু লিখিছিলে তোমালোকে জানাই শংকৰদেৱে কেনেধৰণে লিখিছিলে কৰ পৰা লৈছিলে উৎস বা কি কাহিনী আছে ইয়াতে সেইখিনি আমি জানিব লাগিব নামটোতে আমি গম পাওঁ যিহেতু ৰাম বিজয় বুলি কৈছে নিশ্চয় ৰামৰ কথাই আছে আৰু ইয়াতে বিজয় অৰ্থাৎ ৰামৰ বিজয় কেনেকে হৈছিলে বা ৰামে কি কৰিছিলে সেইখিনি আমি গম পাম গতিকে নেক্সট আহো আমি আহ যিহেতু আমি ৰাম বিজয় নাটৰ বিষয়ে আজি পঢ়িব লাগিব গতিকে আমি জনা উচিত যে অংকীয়া নাট কি ৰাম বিজয় অংকীয়া নাট হয় নে নহয় তোমালোকে আহ আগতে নিশ্চয় পাই আহিছা হয় নে নহয় যে শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা যিসমূহ নাট ৰচনা কৰা হৈছিল সেই নাটসমূহক কি বুলি নাট বুলি জনা যায় অংকীয়া নাট বুলি জনা যায় আৰু এই অংকীয়া নাট নাট বুলি জনা গতিকে আমি অংকীয়া নাটৰ বিষয়ে জানিলো বা এই অংকীয়া নাটত কি থাকে অংকীয়া নাট কিয় কোৱা হয় যে এটা অংকযুক্ত এটা অংক থাকে ইয়াতে বৰ্তমান আমাৰ যিবোৰ নাট চাওঁ বা ভা আমি যিবোৰ আমি আধুনিক নাট চাওঁ বা আমি মঞ্চ নাট চাওঁ এতিয়া আমি ভ্ৰাম্যমান থিয়েটাৰ বা নাটকবোৰ চাও এইবোৰত কি এটা অংক নাথাকে বহুত কেইটা অংক থাকে বা তোমালোকৰ বাকী যিকেইখন নাট আমি নাটক আমি পঢ়িব লাগিব তাতো এটা অংক নাই বেছি অংক পাম আমি বহুত কেইটা অংক পাম গতিকে সেই নাটবোৰ আমাৰ আধুনিক নাটক কিন্তু অংকীয়া নাট কোনে লিখিছিলে শংকৰদেৱ আৰু মাধৱদেৱ শংকৰদেৱ আৰু মাধৱদেৱৰ বাহিৰে অংকীয়া নাট লিখা নাই আৰু তেওঁলোকে ৰচনা কৰা এই অংকীয়া নাট খিনিক তেওঁলোকে কিন্তু অংকীয়া নাট বুলি কোৱা নাছিল তেওঁলোকে কি বুলি কৈছিল যাত্ৰা নাট বা নাটক বুলি কৈছিল এইখিনি কথা আমি নাট্য সাহিত্যত পাওঁ গতিকে তেওঁলোকে যিহেতু অংকীয়া নাট বুলি কোৱা নাছিল তেওঁলোক দু গুৰু দুজনাই লিখা নাটকসমূহক গতিকে অংকীয়া নাটটো কোনে কলে অংকীয়া নাটটো তেওঁলোকৰ পৰৱৰ্তী সময়ৰ যিসকল নাট্যকাৰ আছিলে বা তেওঁলোকৰ পৰৱৰ্তী সময়ৰ যিসকল তেওঁলোকৰ শিষ্য আছিলে এই শিষ্যসকলে কি কৰিছিলে তেওঁলোক গুৰু দুজনাৰ নাটক খিনিক বা নাক খিনিক কি কৰিবলৈ যে সকলোৰে পৰা পৃথক কৰিবলৈ তেওঁলোকে অংকীয়া নাট নামেৰে নামাকৰণ কৰিলে এই কথাখিনি আমি গুৰু চৰিত কথাত পাওঁ তোমালোকে আহ গুৰু চৰিতৰ বিষয়ে পঢ়ি আহিছা বা পাইছা তোমালোকে যোৱাবাৰ ক্লাছত গতিকে গুৰু চৰিত কথাত আমি এই কথাখিনি পাওঁ গুৰু চৰিত কথাত গতিকে কি হয় যে অংকীয়া নাটক এইটো মনত ৰাখিবা তোমালোকে তেওঁলোকে কি বুলি কৈছিলে শংকৰদেৱ আৰু মাধৱদেৱে যাত্ৰা নাট আৰু নাটক বুলিহে কৈছিলে গতিকে পৰৱৰ্তী সময়ত আমি সেই নাটক খিনি কি বুলি কওঁ অংকীয়া নাট বুলি কলো আৰু অংকীয়া নাট বুলি কলে এতিয়া আমি কোনখিনি নাটকৰ কথা মনলৈ আহিব আমাৰ যে শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা যিকেইখন নাট ৰচনা কৰা হৈছিলে তেওঁলোকৰ গুৰু দুজনাৰ দ্বাৰা ৰচিত নাটসমূহকহে অংকীয়া নাট বুলি জনা যায় গতিকে আমি গম পালো যে অংকীয়া নাট কি আৰু অংকীয়া নাট কোনে ৰচনা কৰিছিলে গতিকে এই অংকীয়া নাট ৰচনাৰ সৃষ্টিৰ আঁৰতো কিছুমান কথা আছে সেইখিনি কথাও তোমালোকক মই ক্লাছৰ মাজে মাজে কৈ যাম যে অংকীয়া নাটৰ ধাৰণাটো শংকৰদেৱে প্ৰথমতে কে কেনেকে লৈছিলে ওজাপালি তোমালোকে দেখিছা হে নহয় আমাৰ কুশান গান আছে গোৱালপাৰা জিলাৰ বা বিভিন্ন এনেধৰণে আমাৰ পুতলা নাচ আছে এইবোৰৰ পৰা কি কৰিছিলে শংকৰদেৱে আৰ্হি লৈছিলে আৰু আৰ্হি লৈ নাটৰ সৃষ্টি কৰিছিলে অংকীয়া নাট জানাই তোমালোকে যে আমাৰ শংকৰদেৱে কি কৰিছিলে বহুতখিনি তীৰ্থ ভ্ৰমণ কৰিছিলে আৰু তেওঁ তীৰ্থ ভ্ৰমণ কৰাৰ পিছত আহি পৰৱৰ্তী সময়ত নাট সৃষ্টি কৰিছিলে আৰু এই নাটসমূহ যে সৃষ্টি কৰিছিলে এই নাট শংকৰদেৱৰ নাটৰ বিষয়ে আমি কম এই নাট সৃষ্টি কৰাৰ আগত তেওঁ কি কৰিছিলে শংকৰদেৱে যে চিহ্নযাত্ৰা নামেৰে এলানি নাট সৃষ্টি কৰিছিলে আৰু সেই চিহ্ন যাত্ৰাই শংকৰদেৱৰ প্ৰথম আহ প্ৰথম নাট বুলি কব পাৰি কিন্তু এইখন চিহ্নযাত্ৰাখন লিখিত অৱস্থাত পোৱা নাযায় বাবে সেইখনক আমি তেখেতৰ প্ৰথম নাট বুলি নধৰো যদিও তেওঁ লিখিছিলে চিহ্নযাত্ৰা চৰি লিখা নাছিলে চিহ্নযাত্ৰা প্ৰদৰ্শন কৰিছিলে গতিকে কি হয় যে শংকৰদেৱে সেই চিহ্ন যাত্ৰা প্ৰদৰ্শন কৰাৰ পিছত তেওঁলোকে তেওঁ কি কৰিছিলে বাকী কেইখন নাট তেওঁৰ যিকেইখন নাট পাম আমি ছখন নাট পাম সেই ছখন নাট কিন্তু তেওঁ এই যিখন ছখনৰ নাম দিছো এই ছখন নাট কিন্তু তেওঁৰ আমি কি পাওঁ লিখিত আকাৰত পাওঁ গতিকে তোমালোকক তেওঁৰ ৰচিত একেবাৰে শেষৰ নাটখন পঢ়িব দিছে তোমালোকে মনত ৰাখিবা আমি মাধৱদেৱৰ কথালৈ নাযাওঁ কাৰণ আমাৰ যিহেতু শংকৰদেৱৰ অংকীয়া নাটৰ বিষয়েহে লাগিব গতিকে আমি শংকৰদেৱৰ নাটখিনিৰ বিষয়ে আলোচনা কৰিম তেওঁৰ দ্বাৰা ৰচিত ছখন নাট আছিলে মনত ৰাখিবা পৰীক্ষাত আহে তোমালোকৰ আৰু তেওঁৰ দ্বাৰা ৰচিত এই নাটসমূহৰ নাম যিহেতু তোমালোক মেজৰ পঢ়ি আছা হয় নহয় মেজৰ বিষয়ে পঢ়ি আছা গতিকে তোমালোকে বেলেগৰ নিচিনা বা বেলেগ ল'ৰা ছোৱালীৰ নিচিনা তোমাৰ নাম ছটা মনত ৰাখিলেই নহ'ব চিৰিয়েলি মনত ৰাখিব লাগিব গতিকে চিৰিয়েলি মনত ৰখাৰ বাবে তোমালোকক মই এটি সহজ উপায় দিওঁ মই চিৰিয়েলি লিখি দিছোঁ তোমালোকে প্ৰথম প্ৰথম আখৰটো চিলেক্ট কৰিবাচোন প্ৰথম আখৰটো যদি চিলেক্ট কৰা তেতিয়া তোমালোকে গম পাবা যে প্ৰথমটো পকা কেৰু পাৰা গতিকে কি হল তোমালোক একেবাৰে উজুকে নামটো মনত ৰাখিবা পকা কেৰো পাৰা আৰু তেনেধৰণে লিখি প্ৰথমখন পত্নী প্ৰসাদ দ্বিতীয়খন কালিও দমন তৃতীয়খন কেলি গোপাল চতুৰ্থ ৰুক্মিনী হৰণ পঞ্চমখন পাৰিজাদৰণ আৰু একেবাৰে শেষৰখন ৰাম বিজয় গতিকে শংকৰদেৱে যে এই নাটসমূহ ৰচনা কৰিছিলে কিয় ৰচনা কৰিছিলে সেইটোও জানিবলগীয়া কথা এই নাটখিনি অংকীয়া নাট বুলি গম পালো আমি এটা অংক আছে বুলি গম পালো গোটেইকেইখন নাটকত কিন্তু এই নাটসমূহ যে তেওঁ ৰচনা কৰিছিলে কিয় কৰিছিলে সেইখিনি কথা আচল যে তেওঁ কি কৰিছিলে শংকৰদেৱক আমি কি বুলি জানো কি বুলি জানো যে নৱ বৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক বুলি জানো হয় নহয় গতিকে বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰাৰ উদ্দেশ্যে শংকৰদেৱে তেওঁৰ সমগ্ৰ সাহিত্যৰ আজি ৰচনা কৰিছিলে আৰু সেই সমগ্ৰ সাহিত্যৰ ভিতৰত এই নাটসমূহো আছিলে যাৰ দ্বাৰা কি কৰিছিলে যে এই পত্নী প্ৰসাদেই হওক বা কালিয়ৱনেই হওক বা বাকী কেইখন নাটেই হওক এই নাটসমূহ প্ৰদৰ্শন কৰি বিষ্ণুৰ শ্ৰেষ্ঠত্ব দেখুৱাবলৈ তেওঁ কি কৰিছিলে সক্ষম হৈছিলে আৰু দেখুৱাইছিলে জনসাধাৰণক যাৰ দ্বাৰা আমাৰ যিসকল জনসাধাৰণ আছিলে তেওঁলোকে কি হৈছিলে যে এশৰণ নাম ধৰ্মৰ প্ৰতি আকৃষ্ট হৈছিলে সেয়েহে তেওঁ আমাৰ যিসকল জনসাধাৰণ আছে তেওঁলোকক জানাই এতিয়াই আমাৰ অশিক্ষিত মানুহ গাঁৱে ভূঞে বহুত আছে হয় নহয় যদিও বহুতখিনি মানুহ এতিয়া শিক্ষাৰ পোহৰ দেখিছে কিন্তু সেই সময়ত শংকৰদেৱৰ সেই সময়ত শিক্ষাৰ পোহৰ দেখা মানুহ বহুত খিনি কম আছিলে গতিকে বহুতেই পঢ়িব নেজানিছিলে কিতাপ বহুত উলিয়াইছিলে তেওঁ কাব্য বা পদপুথি বহুতখিনি উলিয়াইছিলে তোমালোকে জানাই কীৰ্তনখনো উলিয়াইছিলে গতিকে তেওঁলোকে সেইবোৰ আহ লিখিছিলে যদিও সেই কাব্যবোৰ ৰচনা কৰিছিলে যদিও সেইসমূহ সকলো প্ৰকাৰ জনসাধাৰণে আহ পঢ়িব পৰা নাছিলে কাৰণ শিক্ষা নাছিলে কিন্তু এই নাটসমূহ লিখাৰ পিছত যেতিয়া তোমাৰ বিভিন্ন আমাৰ সময়ত আহ নামঘৰত ভাওনা হয় আৰু ভাওনাত এইবোৰ প্ৰদৰ্শন কৰে তেতিয়া কি হয় যে এইবোৰ প্ৰদৰ্শন কৰাৰ ফলত কি হয় যে আমাৰ জনসাধাৰণে আহ বুজি পায় বস্তুখিনি যিহেতু দৃশ্যশ্ৰাব্য হয় গতিকে দেখি বুজি পায় পঢ়িব নোৱাৰে কিন্তু দেখি বুজি পায় সেয়েহে তেওঁ আহ আমাৰ নৱ বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ এটি উৎকৃষ্ট মাধ্যমৰূপে এই নাটসমূহ ৰচনা কৰিছিলে গতিকে তোমালোকে মনত ৰাখিবা কেতিয়াবা তেনেধৰণেও কুৱেশ্যন আহি যায় যিহেতু তোমালোকৰ একেলগে মই গোটেইখিনি ইয়াতে আৰম্ভণিতে মই কৈ দিছো তোমালোকে কেৱল মনত ৰাখিবা ঠিকে আছে গতিকে আমি গম পালো যে শংকৰদেৱৰ দ্বাৰা ৰচিত ছখন নাট আছে আৰু সেই ছখনৰ নাম এনেধৰণে আৰু মনত ৰাখিবা প্ৰথমখনৰ নাম কি শেষৰখনৰ নাম কি শেষৰখনতো গমেই পালা আমাৰ লাগে যিহেতু গতিকে প্ৰথমখনৰ নাম মনত ৰাখিবা ইয়াৰ আগত তেওঁ চিহ্নযাত্ৰা আহ প্ৰদৰ্শন কৰিছিলে কিন্তু সেইখনক তেওঁ যিহেতু লিখিত ৰূপত নাপায় গতিকে প্ৰথম নাট বুলি কলে আমি পত্নী প্ৰসাত খন প্ৰশ্নৰ উত্তৰত লিখিব লাগিব এতিয়া দ্বিতীয় মই তোমালোকক কওঁ যে অংকীয়া নাট আমি অংকীয়া নাট অংকীয়া নাট কৈ আছো এই অংকীয়া নাটৰ বৈশিষ্ট্য়নো কি আমি বৈশিষ্টখিনি এতিয়া মই জাষ্ট তোমালোকক পইণ্টকেইটা কৈ দিছো কিন্তু এইকেইটা আমি তোমালোকৰ লং কুৱেশ্যনো আহে কেতিয়াবা গতিকে লং কুৱেশ্যন হিচাপতো আমি চাব লাগিব পিছত মই দি দিম বাৰু গতিকে আমি কি পাওঁ পাঁচটা বৈশিষ্ট পাওঁ অংকীয়া নাটৰ প্ৰথমটো কি সূত্ৰধাৰৰ প্ৰাধান্য সূত্ৰধাৰ সূত্ৰধাৰ নহলেতো আমাৰ অংকীয়া নাট নহব হয় না তোমালোকে ভাওনা দেখিছা নিশ্চয় দেখিছা তোমালোকে ভাওনা গতিকে ভাওনাত কি হয় যে সূত্ৰধাৰে আৰম্ভণিৰ পৰা শেষলৈকে মুখ্য ভূমিকা লয় হয় না গতিকে সূত্ৰধাৰক বাদ দি আমি এখন কি কৰিব নোৱাৰো যে অংকীয়া নাটক কল্পনা কৰিব নোৱাৰো আৰু এই যে সূত্ৰধাৰৰ প্ৰাধান্য বা সূত্ৰধাৰ তেওঁ অংকীয়া নাটত ললে এই আৰ্হিটোকৰ পৰা লৈছে সংস্কৃত নাটৰ পৰা লৈছে তেওঁ শংকৰদেৱে ঠিকে আছে গতিকে সংস্কৃত নাটৰ সূত্ৰধাৰ আৰু অসমীয়া অংকীয়া নাটৰ সূত্ৰধাৰ বহুত খিনি মিল আছে কেতিয়াবা তেনেকেও আহে তোমালোকৰ মিল খিনি লিখিব দিয়ে প্ৰথমটো গ'ল সূত্ৰধাৰ আমাক লাগিবই অংকীয়া নাটত আৰম্ভণিৰ পৰা শেষলৈকে দ্বিতীয়টো আহিছে কাব্যধৰ্মী গীত শ্লোক আৰু পয়াৰৰ প্ৰচুৰ্য যিহেতু আমাৰ অংকীয়া নাটখন প্ৰদৰ্শন হ'ব গতিকে অংকীয়া নাট যিহেতু প্ৰদৰ্শন হ'ব গতিকে ইয়াতে কি থাকিব লাগিব গীত লাগিব হয় ন আৰু গীতৰ ওপৰত কি লাগিব শ্ল শ্লোক আৰু পয়াৰো লাগিব হয় ন গতিকে বিভিন্ন আমাৰ বহুতখিনি থাকে গীত শ্লোক আৰু পয়াৰ আৰু এটা মই তোমালোকক কথা কৈ দিওঁ যেতিয়া আমি নাটখন পঢ়িম তেতিয়া আমি গম পাম যে ইয়াত কি হৈছে যে শংকৰদেৱে যিখিনি অংকীয়া নাট লিখিছিলে বা মাধৱদেৱে যিখিনি অংকীয়া নাট লিখিছিলে তাত আমি গীতত যিখিনি কথা পাওঁ সেইখিনি কথা আমি শ্লোকটো পাম আৰু কথা সূত্ৰটো পাম একে কথাই বুজি পাইছা নে সেইখিনি মই তোমালোক যেতিয়া পঢ়াম তেতিয়া মই কৈ দিম আকৌ এটা চাওঁ যে ব্ৰজাৱলী ভাষাৰ প্ৰয়োগ তোমালোকে জানাই ব্ৰজাৱলী ভাষা তেওঁলোকে নিজাকৈ সৃষ্টি কৰি লৈছিলে গতিকে তেওঁলোকে এই ব্ৰজাৱলী ভাষাৰ দ্বাৰা কি কৰিছিলে আমাৰ কৃত্ৰিম ভাষা এটি ব্ৰজাৱলী ভাষা গতিকে এই ভাষাহে তেওঁলোকে গুৰু দুজনাই অংকীয়া নাটত প্ৰয়োগ কৰিছিলে লয়যুক্ত গদ্যৰ ব্যৱহাৰ লয়যুক্ত মানে তোমালোকে বুজিয়ে পাইছা লয় লয় মানে কি সুৰযুক্ত হয় নহয় শংকৰদেৱে যিকেইখন বা মাধৱদেৱে যিকেইখন অংকীয়া নাট ৰচনা কৰিছিলে তাত কি আছিলে যে যিখিনি গদ্য কথা সূত্ৰ সেই গদ্যখিনিও কিন্তু লয়যুক্ত আছিলে সুৰযুক্ত আছিলে ভাল লগা কাৰণ মানুহক আকৃষ্ট কৰিব লাগিব সাধাৰণ জনতাক সেইকাৰণে লয়যুক্ত গদ্যৰ ব্যৱহাৰ কৰিছিলে আৰু শেষৰ বৈশিষ্ট্য়টো হৈছে সংগীত নৃত্য অৰ্থাৎ অংকীয়া নাট এখনত অকল তোমাৰ গীত বা শ্লোক বা প্ৰয়াৰে নাছিলে ইয়াত সংগীত আৰু নৃত্যও আছিলে কাৰণ সংগীত আৰু নৃত্যহে মানুহৰ মন আকৰ্ষণ কৰিব পাৰে আৰু সেয়েহে তেওঁ কি কৰিছিলে গুৰু দুজনাই অংকীয়া নাটসমূহত সংগীত আৰু নৃত্যৰ প্ৰয়োগৰ কৰিছিলে গতিকে এইখিনিয়ে হৈছে থুল মূলকৈ অংকীয়া নাটৰ বৈশিষ্ট্য এইখিনিয়ে আমি ভালকে চাব লাগিব কাৰণ তোমালোকৰ কেতিয়াবা লং কুৱেশ্যনো আহে এতিয়া যিহেতু প্ৰথম হেডিংটো দিছিলো ৰাম বিজয় নাট গতিকে আমি চমু আভাস অকণমান দিবলৈ চেষ্টা কৰিছো মই ইয়াতে তোমালোকক যে ৰাম বিজয় নাটৰ চমু আভাস ৰাম বিজয় নাটখন কি বাকী কেইখনৰ বিষয়ে মই নকওঁ কাৰণ কলে তোমালোকৰ সময়বোৰ গুচি যাব গতিকে যিহেতু আমাক আহ দিছে চিলেবাছত অকল ৰাম বিজয় নাটৰ বিষয়েহে লাগে গতিকে শংকৰদেৱৰ সামগ্ৰিক নাটসমূহৰ বিষয়ে চাই আমি ৰাম বিজয় খনৰ বেছিকে দৃষ্টি নিক্ষেপ কৰিব লাগিব গতিকে ৰাম বিজয় নাটৰ বিষয়ে মই তোমালোক চমুকৈ ইয়াতে কৈ দিছো ফুল মূলভাৱে শংকৰদেৱৰ দ্বাৰা ৰচিত শেষৰখন নাট ৰাম বিজয় নাট তোমালোকে গমেই পালা ৰাম বিজয় নাট শেষৰখন নাট আৰু এইখনক কি নাম নামেৰে জনা যায় বেলেগ এটা নামো আছে ৰাম বিজয় নাটৰ এইটো প্ৰশ্ন বহুতখিনি তোমালোকৰ বহুত বাৰ আহিছে আৰু তোমালোকে মনত ৰাখিবা যে ৰাম বিজয় নাটক কি নাট বুলি জনা যায় সীতা সয়ম্বৰ বুলিও জনা যায় বুজি পাইছা নে সীতা তোমালোকে সয়ম্বৰ শব্দটো নিশ্চয় শুনিছা গতিকে সীতা সয়ম্বৰ বুলিও জনা যায় ৰাম বিজয় নাটক দুটা নাম এৰ নাটৰ দ্বিতীয়তে কওঁ যে ৰাম বিজয় নাটখন কৰ পৰা লৈছে শংকৰদেৱে যে নিজাকেতো সৃষ্টি নিজাকেই সৃষ্টি কৰিছে নাট হিচাপে কিন্তু ইয়াৰে কাহিনীটোতো তেওঁ কৰবাৰ পৰা লব লাগিব গতিকে কাহিনীটো কৰ পৰা লৈছে সেইটো আমি চাব লাগিব যে আমি আহ তোমাৰ ৰামায়নৰ কথা জানোহে নহয় বালমিকি ৰামায়নৰ পৰা তেওঁ তাৰ আদি কাণ্ডৰ পৰা ৰাম বিজয় নাটৰ কাহিনী বা গ্ৰহণ কৰিছে বুলি ইয়াতে কৈছে বুজি পাইছানে যে ৰাম বিজয় নাটৰ কাহিনী বা কত লৈছে আহ ৰামায়নৰ আদি কাণ্ডৰ পৰা তেওঁ লৈছে ইয়াৰে কাহিনী বা যিহেতু নামটোৱেই ৰাম বিজয় ইয়াতে ৰামৰ বিষয়েহে আলোকপাত কৰিছে ৰামৰ বিষয়ে আলোকপাত কৰিছে আৰু এইখনেই তেওঁৰ একমাত্ৰ নাট নাট বাকী যিমানবোৰ তেওঁ সাহিত্য ৰচনা কৰিছে সমগ্ৰ সাহিত্যতে তেওঁ তাত আমি বিষ্ণুৰ শ্ৰেষ্ঠত্ব দেখিবলৈ পাওঁ কিন্তু এইখনে তেওঁ ৰাম বিষয়ক নাট বুলি জনা যায় বা ৰাম বিষয়ক নাট লিখিছিলে গতিকে যিয়ে হওক ৰামকো তেওঁ বিষ্ণুৰূপেই ইয়াতে কি কৰিছে যে প্ৰদৰ্শন কৰিছে আৰু এটা কওঁ যে ইয়াৰ কাহিনীবাক অগ্নি পুৰাণৰ পঞ্চম অধ্যায়টো পোৱা যায় ৰাম বিজয় নাটৰ যিটো কাহিনী এই কাহিনীটো আমি ৰামায়ণৰ আদি কাণ্ডত পাওঁ আকৌ ক'ত পাওঁ অগ্নিপুৰাঞ্চম অধ্যায়তো পাওঁ গতিকে থুল মূল বিজয় নাটৰ খেতি দিলো আৰু আমি ৰাম বিজয় নাটখনত কি আছে সেইখিনি চাবলৈ যত্ন কৰিম ঠিকে আছে তোমালোকে ধুনীয়াকে বস্তুখিনি মনত ৰাখিবা আৰু বহুত কেইটা মই শ্বৰ্ট কুৱেশ্যনৰ কথা কলো ইয়াতে শ্বৰ্ট কুৱেশ্যন খিনি মনত ৰাখিবা বা লিখি উলিয়াবা আৰু তোমালোকৰ লং কুৱেশ্যন কি কি হব পাৰে তাৰ বিষয়ে মই তোমালোকক চমু আভাস দিলো ঠিক আছে ধন্যবাদ